Hello everyone, মই ললিতাই মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালো মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি থৈছে তেতিয়াহে থ্যাংক ইউ সো মাচ আৰু যদি নিউ হয় সাবস্ক্রাইব কৰি দিব কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু অল নোটিফিকেশন প্ৰেছ কৰি থলে মোৰ ভিডিঅবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব আৰু মই আজি আপোনালোকৰ মাজত লৈ আহিছো কুকাৰত বনাই মই দেখুৱাম বিৰিয়ানী আৰু সেইটোৱে মই ভাবিছোঁ আজি সহজ প্ৰক্ৰিয়াতে মই বনাই দেখুৱাম চিম্পল আৰু সেয়েহে এতিয়া মই ভিডিঅ'টোৰ মাজলৈ যাম চাই থাকিব আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে এয়া মই আলুখিনি আগতীয়াকৈ ভাজি লৈছোঁ আৰু এইখিনি পিঁয়াজ মই এতিয়া ভাজি ল'ম এয়া মই মাংস লৈছোঁ 800 গ্ৰাম হ'ব আৰু ইয়াতে মই মেৰিনেট কৰি লৈছোঁ হালধি নিমখ আৰু অলপ তেল দিছোঁ আৰু লগত মই এতিয়া বিৰিয়ানী মচলাটো মই ব্যৱহাৰ কৰিম জিৰাৰ গুড়ি আৰু এইখিনি আৰু ইয়াত মই মিক্সিত মাৰি লৈছোঁ গৰম মচলা আৰু আপোনালোকে দেখিছে এইখিনি গৰম মচলা জিৰাৰ আৰু পিচা লং ইলাচি এইখিনি মই ইয়াত মাৰি লৈছোঁ এইখিনি মই আপোনালোকক দেখুওৱা নাই আৰু পিছত মই বিৰিয়ানী বনাওঁতে দেখুৱাই থাকিম মই মচলাখিনি দি লৈছোঁ এতিয়া মই নৰ্মেল মাংসখিনি বনাওঁ যেনেকৈ মই বনাম আৰু মোৰ আগতে লোকেল চিকেনৰ ৰেচিপিবোৰ দিয়াও আছে লিংকত পাব মই মাংসটো সিজিব দিছোঁ আৰু এইফালে মই কণী 3টা যিহেতুকে মই বিৰিয়ানী বনাম সেইকাৰণে আৰু মই পিছত দেখুৱাম আপোনালোকক এয়া দেখিলেনে আমাৰ মাইনাৰ এয়া পোহনীয়া চাৰ্লিটো এয়াৰ নামটো তাই দিছে আগতে মই কৈছোঁ এদিন এটি ভিডিঅ'ত আৰু এইটো ৰখি আছে এতিয়া আমাৰ বিৰিয়ানী খাবৰ কাৰণে সি মানে বহুত ৰৈ ৰৈ সময়টো দেৰি হৈ গ'ল সেইকাৰণে চাগে তাৰ শান্তি লাগিছে এবাৰ বহে এবাৰ উঠে আৰু ঠিক খোৱাৰ সময়তে সি আহে যিহেতুকে আমি ঘৰত নাৰাখোঁৱে তেনেকৈ তাৰ সোণৰীয়া বস্তু এটা ঘৰজীয়া কৰি আছোঁ আমি সেয়া চাই থাকোঁ কিমান ধুনীয়াকৈ শুই আছে এয়া মই ৰিফাইন ব্যৱহাৰ কৰিছোঁ অলপ ইলাচি দিছোঁ 2টা লং দিলোঁ মই এতিয়া অলপ মাংস দি ল'লোঁ তাৰপিছত মই চাউলখিনি দিম এয়া মই অকণমান আৰু দি দিছোঁ মাংস যিহেতুকে মই তলত দিয়াই দিছোঁ এয়া মই আৰু অলপ চাউল দি দিছোঁ আৰু চাউলটো আপোনালোকে বাচমতি ল'ব মই কিন্তু 2বিধ ধৰণে চাউল লৈছোঁ জহা চাউল আৰু অলপ এটা নতুন চাউল আছিলে মোৰ আইজঙৰ ভিতৰত পৰে সেই চাউলটোৱে মই ব্যৱহাৰ কৰিছোঁ আচলতে বাচমতি চাউলটো হ'লে বেছি ভাল হয় এয়া মই ভাজি থোৱা পিঁয়াজখিনি ইয়াত মই ব্যৱহাৰ কৰিছোঁ এয়া মই এতিয়া ব্যৱহাৰ কৰিছোঁ বিৰিয়ানী মচলাটো এয়া মই ঘি ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে ঘি ব্যৱহাৰ কৰিবই আৰু ঘিটো 2-3 চামুচৰ ওপৰত দিব তেতিয়া বেছি ভাল হয় আৰু যেতিয়া চাউলটো লুজ লুজ হৈ থাকে খাবলৈ বেছি সোৱাদ হয় এতিয়া মই চাউলটো সিজিবৰ কাৰণে মই পানী ব্যৱহাৰ কৰিছোঁ আৰু চাউলটো বেছি হ'লে বেছি কৰিব আৰু মোৰ বেছি নাই 2 গিলাচ আঢ়ৈ গিলাচ চাউল আছিলে সেইকাৰণে মই পানী 2 গিলাচ অলপ দিছোঁ এয়া মই কুকাৰত বনোৱা বিৰিয়ানীটো হৈ গ'ল আৰু দেখিছে অলপ মই ফুড কালাৰটো ব্যৱহাৰ কৰিছোঁ কিন্তু যিহেতুকে মাংস দিছোঁ ফুড কালাৰটো নকৰিলেও হয় চচত বনালে ফুড কালাৰটো দিলে বেছি ভাল দেখা যায় তথাপিও মই অকণমান দেখুৱাইছোঁ আপোনালোকক দিওঁতে দেখুওৱা নাছিলোঁ মই কৈ দিছোঁ অলপমান আধা চামুচৰ কম আৰু সেইখিনি মই ইয়াত ব্যৱহাৰ কৰিছোঁ এতিয়া দেখিলেনে গৰম গৰম বিৰিয়ানী এয়া মোৰ হৈ গ'ল বিৰিয়ানী তৈয়াৰ আৰু ইয়া আমি এনেদৰে ঘৰত বনাই খাওঁ চিম্পল আৰু আপোনালোকে এনেকৈ কুকাৰত বনাই খাব পাৰে আৰু চচৰ পদ্ধতিটো বেলেগ হয় অলপ আৰু মই আজি এনেকৈ বনালোঁ আৰু পৰিৱেশনটো এনেকৈ মই কৰি দেখুৱালোঁ আপোনালোকক ভাল লাগিল যদি চাই ভিডিঅ'টো চাই আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আজি দুপৰীয়া সাজ আমি এনেদৰে খাওঁ আপোনালোকেও এনেকৈ খাব সকলোলৈ বহুত বহুত হিয়া মৰম থাকিল আজি ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ বাই বাই